নমস্কার, আপনাদের সাবলৈ আরম্ভ করেছে নিউজ 18 অসমৰ ডিজিটাল সংস্করণ লোকেল 18। আর মই বর্তমান উপস্থিত আছো ডিব্রুগড়ের চকীডিঙি খেলপথাৰত। চকীডিঙি খেলপথাৰত অনুষ্ঠিত হয়েছে মিলনজ্যোতি সংঘৰ উদ্যোগত ত্রয়োদশ সংখ্যক গ্রন্থমেলা। আর এটা গ্রন্থমেলার বতর, আর গ্রন্থপ্রেমীয় ডিব্রুগড়ের বিভিন্ন স্থানের আহি চকীডিঙি খেলপথাৰত ব্যস্ত হয়ে পড়েছে। এয়া পরিবেশ দেখিব ডিব্রুগড়ের গ্রন্থমেলার পরিবেশ। মিলনজ্যোতি সংঘৰ উদ্যোগত ডিব্ৰুগড়ত ত্ৰয়োদশ ডিব্ৰুগড় গ্ৰন্থমেলা 2023। গ্ৰন্থৰ সুবাসেৰে জীপাল ডিব্ৰুগড়, প্ৰিয় লেখকৰ গ্ৰন্থ বিচাৰি বিপণীত ভিৰ পঢ়ুৱৈ। ডিব্ৰুগড়ৰ ঐতিহাসিক মিলনজ্যোতি সংঘৰ উদ্যোগত সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ সহযোগত ত্ৰয়োদশ ডিব্ৰুগড় গ্ৰন্থমেলা অনুষ্ঠিত হৈ আছে। ডিব্ৰুগড় চৌকেডিঙি খেলপথাৰত 8 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈকে বিভিন্ন কাৰ্যসূচীৰে গ্ৰন্থমেলা অনুষ্ঠিত হৈছে। বিভিন্ন সাংস্কৃতিক অনুষ্ঠান, কবি সন্মিলন, মুকলি কুইজ, গ্ৰন্থ উন্মোচনী সভা, বক্তৃতানুষ্ঠান, অন্তৰংগ আলাপ, আলোচনা চক্ৰ আদি মনোগ্ৰাহী বাৰেৰহণীয়া অনুষ্ঠানেৰে চৌকেডিঙিৰ গ্ৰন্থমেলাৰ বাকৰিত অনুষ্ঠিত হোৱা পৰিলক্ষিত হৈছে। অসমত তথা ভাৰতৰ বিভিন্ন প্ৰকাশন গোষ্ঠীৰ গ্ৰন্থ বিপণীসমূহত গ্ৰন্থপ্ৰেমী ৰাইজেও নিজৰ পছন্দৰ কিতাপ বিচাৰ কৰিছে। শিশুৰ পৰা বৃদ্ধলৈকে গ্ৰন্থমেলাত প্ৰিয় লেখকৰ কিতাপখন কিনিবলৈ উপস্থিত হৈছে গ্ৰন্থমেলাত। মিলনজ্যোতি সংঘই আমন্ত্ৰণ কৰা অসমৰ বিভিন্ন স্থানৰ প্ৰতিষ্ঠিত সাহিত্যিক, কবি, বক্তাসকলেও অংশগ্ৰহণ কৰিছে বিভিন্ন অনুষ্ঠানত। এইবাৰ গ্ৰন্থমেলাত যুৱ লেখক কৌশিক নন্দন বৰুৱাৰ সৰাফুল, ঔপন্যাসিকা জুৰি বৰা বৰগোহাঁইৰ কেমোফ্লেজ, সাংবাদিক বুলন কুমাৰ শইকীয়াৰ আৰাকান দ্য ইণ্টেল শীৰ্ষক গ্ৰন্থকেইখনে পাঠকৰ যথেষ্ট সমাদৰ লাভ কৰিছে বুলি পুথি বিক্ৰেতা সন্থাই জানিবলৈ দিয়ে। আমি যোৱা 8 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈকে আমি ডিব্ৰুগড় মিলনজ্যোতি সংঘৰ উদ্যোগত সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ সহযোগত আমি 12 দিনীয়াকৈ ডিব্ৰুগড় গ্ৰন্থমেলা আয়োজন কৰিছিলোঁ। ইতিমধ্যে আমি আজি 16 ডিচেম্বৰ আমি ভৰি দিছোঁহি আৰু আমাৰ 16, 17, 18, 19 তাৰিখে আমাৰ সামৰণি পৰিব। এতিয়ালৈকে আমাৰ মোটামুটি যিখিনি আমি কাৰ্যসূচী আছে সেই প্ৰগ্ৰেমসমূহ আমাৰ হৈ গৈছে। তার মাজতে আমার উল্লেখযোগ্য প্রোগ্রাম আসছিল আমার ডিব্রুগড় ঐতিহ্যর উপর, সেটা আমার গ্রন্থমেলাতে আমি সেই প্রোগ্রামটি করেছিল। তারপরে আমি অনিরুদ্ধ দেবর গীতর শৈলীর উপর আমি একটা আলোচনা চক্র আমি অনুষ্ঠিত করলো। তাত ভাগ লৈছিল এখন জনপ্রিয় গায়িকা মাননীয় শ্রীযুত তরালি শর্মা ডাঙরিয়ানী। সেই অনুষ্ঠানটি ভালকেই হয়ে গৈছিল। আজি এটা আমাৰ গুৱাহাটীৰ এনি ৱাটাৰ টক আৰু জীৱ সুৰক্ষাৰ উদ্যোগত এটি আমাৰ মানে অপেন কুইজ অনুষ্ঠিত হৈ গ'ল আৰু এতিয়া আমাৰ কালচাৰেল প্ৰগ্ৰেম চলি আছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।